हेलो फ्रेंड्स, आज আপোনালোকৰ বাবে এটা টপ কোৱালিটিৰ বিটেলৰ ব্ৰিডাৰৰ ভিডিঅ' লৈ আহিছোঁ। এই বিটেলৰ ব্ৰিডাৰটোৰ বয়স মাত্ৰ বৰ্তমান সময়ত এবছৰ, মানে দুদাত কমপ্লিট হৈছে। আৰু এই ছাগলীটো সৰুৰ পৰা মানে আমাৰ অসমতে আছে আৰু ফুল এক্টিভ ছাগলী হয়, মানে এবছৰতে বহুত ফুল এক্টিভ। লগতে আপোনাৰ হাইট ধৰক 32 ইঞ্চি আছে বৰ্তমান সময়ত, আৰু ৱেট ধৰক 35 to 40 কেজি ভিতৰত আছে। সি মানে এবছৰৰ ভিতৰত বহুখিনি হাইট আৰু ৱেট গেইন কৰিছে। বহুত টপ কোৱালিটিৰ ব্ৰিডাৰ হয় আৰু মানে খোৱাত একো বাছ নাই। দাদাজনে কোৱা মতে চব বস্তু খায় সি। তো যদি কোনোবাই ধৰক ব্ৰিডাৰটো ল'ব খোজে তেনেহ'লে ডিছপ্লেত শ্ব' হৈ থকা কণ্টেক্ট নাম্বাৰটোত যোগাযোগ কৰিলে আপোনালোকে পাব। আৰু এই ছাগলীটো বৰ্তমান সময়ত শুৱালকুছিত আছে আৰু দাদাজনৰ নাম হৈছে নিৰাজ মহন্ত। তো ডিছপ্লেত শ্ব' হৈ থকা কণ্টেক্ট নাম্বাৰটোত যোগাযোগ কৰিলে পাব আপোনালোকে।